नमस्कार मैं इस्माइल और आपनालोकर माजत आज दिन केबाटा गुरुत्वपूर्ण खबर कथा आलोचना करिम गति के भिडिओ सम्पूर्ण के साथ जो प्रथम बार आपुनि ए चेनेल तो आहिसे चेनेल तो सबसक्राइब कर लगते भिडिओ तो लाइक करिबो आहक आमि आज खबर केटा जानिम एक डिसेम्बर लैके पुनर्बार लकडाउन घोषणा करिसे फ्रांसे ফ্রান্সত আৰম্ভ হৈছে সাম্প্ৰদায়িক সংঘৰ্ষ কিয়নো ইমানুৱেল মাইক্ৰনৰ বিৰুদ্ধে ইছলাম যিসকল ৰাষ্ট্ৰ সেইবোৰ আচলতে হৰপ হৈ পৰিছে বুধবাৰে এক ডিচেম্বৰলৈকে কৰোনা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰিবলৈ পুনৰবাৰ লকডাউন ঘোষণা কৰিছে ফৰাচী ৰাষ্ট্ৰপতি ইমানুৱেল মাইক্ৰনে কৰোনা ভাইৰাছ পুনৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ফ্ৰান্সৰ চৰকাৰে গ্ৰহণ কৰিছে এই গুৰুত্বপূৰ্ণ পদক্ষেপ অসমত আৰম্ভ হৈছে সাম্প্ৰদায়িক ৰাজনীতি অসমৰ যিসকল ৰাজনৈতিক নেতা তেওঁলোকৰ মুখত অকল সাম্প্ৰদায়িক আৰু সাম্প্ৰদায়িক হিন্দু আৰু মুছলমান মাজতে তেওঁলোকে ৰাজনীতি কৰিব বিচাৰিছে তেওঁলোকে কৰ্মৰ নহয় বৰ্তমান ধৰ্মৰ নামতহে ৰাজনীতি কৰিবলৈ আৰম্ভ কৰিছে এইবাৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে আমি অসমীয়া জাতি ইমান দুৰ্বল হোৱা নাই যে বদৰুদ্দিন শেৰমান আৰু ৰকিবুল হুছেইনৰ পৰামৰ্শ মানি চলিম কিন্তু এনেধৰণৰ মাত আপোনালোকে সেই সময়তে শুনা পাব যিটো সময়ত নিৰ্বাচন ওচৰ চাপি আহে কিন্তু নিৰ্বাচন যেতিয়া কাষ চাপি আহে তেতিয়া তেওঁলোকৰ মুখত অকল আপোনালোকে দেখা পাব যে অকল খালি এই সাম্প্ৰদায়িক সংঘৰ্ষ সাম্প্ৰদায়িক কথা কিন্তু ইয়াৰ আগতে দেশখনৰ অসমখনৰ যি উন্নয়নৰ কাম তেওঁলোকে কিয় নাচায় বা তেওঁলোকে এনেধৰণৰ মন্তব্য নিৰ্বাচন কাষ চাপি অহাৰ লগে লগে কিয় কৰে মিয়া মিউজিয়ামক লৈ দেখা পোৱা গৈছে মিয়া কবিতাক লৈ আৰু বিভাষাৰ বেনাৰ প্ৰসংগত ধেমাজিত সৰপল হিমন্ত বিশ্ব শৰ্মা কিন্তু ইয়াৰ আগতে কিয় সৰপ নহ'ল মানে নিৰ্বাচন আহি পোৱাৰ লগে লগে ৰাজনৈতিক নেতাবোৰৰ মুখতে এইবোৰেই আপোনালোকে শুনা পাব এইবাৰ সময় বুজিহে মাতিছে হিমন্ত বিশ্ব শৰ্মা মিয়া মিউজিয়াম মিয়া কবিতা আৰবী ভাষাৰ বেনাৰ প্ৰসংগত ধেমাজিত সৰপ হৈ বহুত মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মা আৰবৰ পৰা পাকিস্তান বাংলাদেশ হৈ আমাৰ সভ্যতাৰ ওপৰত আক্ৰমণ চলিছে তেওঁলোকে একে সৰুতে কয় কিন্তু ইয়াত এই কথাখিনি কোৱাৰ কাৰণটো কি হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া আপোনালোকে নিজেই কওক ইয়াত বুটৰ অংক মিলাবৰ কাৰণে কৰা নাই নেকি তেওঁলোকে একে সুৰতে কথা কয় বুলি উল্লেখ কৰিছে আৰু লগতে আমি অসমীয়া জাতি আজি বহুদা বিভক্ত কিন্তু এই কথাটো হয়তো হিমন্ত বিশ্ব শৰ্মা নাজানে ইমান বছৰ হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছত আছিল আৰু কংগ্ৰেছত থকা সময়ত কি তেওঁলোকে এই বিভাজনৰ কথা বা এই হিন্দু মুছলমানৰ কথা বা মুছলমানৰ এই বাংলাদেশীৰ কথা কিয় তেওঁলোকে সমাধান কৰিব নোৱাৰিলে চৰকাৰটো তেওঁলোকৰো আছিল আমি ব্ৰাহ্মণ কোচ কলিতা আহোম কছাৰী আদিত লাগি আছোঁ বুলি উল্লেখ কৰিছে আমি অসমীয়া জাতি ইমান দুৰ্বল হৈ পৰা নাই যে বদৰুদ্দিন আজমল শ্বেৰমান আৰু ৰকিবুল হুছেইনৰ পৰামৰ্শমতে চলিম বুলি উল্লেখ কৰিছে আৰু লগতে আহোম স্বৰ্গদেৱ চুকাফাৰ দ্বিতীয় ৰাজধানী ধেমাজিৰ ঐতিহাসিক হাবত পূজা অৰ্চনা আগবঢ়াই হিমন্ত বিশ্ব শৰ্মাই এনেধৰণে বিস্ফোৰক মন্তব্য প্ৰকাশ কৰিছে আৰু ইফালে স্বৰ্গদেৱ চুকাফাই পতা আহোমসকলৰ দ্বিতীয় ৰাজধানী ইয়াৰ ঐতিহ্যমণ্ডিত হাবুঙৰ উন্নয়নৰ বাবে 1.5 কোটি টকা আগবঢ়োৱাৰ কথা উল্লেখ কৰি হাবুঙক পৰ্যটক আৰু লগতে উপাসনাস্থলী হিচাপে গঢ়ি তোলাৰ কথা ঘোষণা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিশু মৃত্যুৰ বাবে অসম আৰক্ষীলৈ ইণ্ডিয়া পুলিচ এৱাৰ্ড 2020 অসম আৰক্ষীক বৃহস্পতিবাৰে ইণ্ডিয়া পুলিচ এৱাৰ্ড 2020 প্ৰদান কৰা হয় অসম আৰক্ষী শিশু মিত্ৰ কাৰ্যসূচীৰ বাবে প্ৰদান কৰা হৈছে এই বঁটা উল্লেখযোগ্য যে এই শিশু মিত্ৰ কাৰ্যসূচী হৈছে ইউনিচেফ আৰু UTSH লগতে শিশু অধিকাৰৰ সহযোগত আৰক্ষীৰ ওপৰত শিশুৰ বিশ্বাস আৰু সম্বন্ধ অধিক ভাল কৰাৰ বাবে হাতত লোৱা হৈছে এই কাৰ্যসূচী 2019 চনত মুখ্যমন্ত্ৰীয়ে শিশু মিত্ৰ কাৰ্যসূচী আৰম্ভ কৰিছিল আৰু শিশু সম্পৰ্কীয় ঘটনা গোচৰৰ প্ৰতি অধিক কাৰ্যকৰী আৰু লগতে দক্ষতাৰে সঁহাৰি দিবলৈ আৰক্ষী থানা স্তৰৰ আৰক্ষী বিষয়াসকলৰ ক্ষমতা বৃদ্ধি কৰা এক ভাৰ্চুৱেল অনুষ্ঠানৰ জৰিয়তে এটা বঁটা গ্ৰহণ কৰে অতিৰিক্ত DGP হৰমিত সিঙে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত ব্যয় হ'ব 1400 কোটি ডলাৰ আগন্তুক 3 নৱেম্বৰত হ'বলগীয়া আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচন হ'ব দেশখনৰ ইতিহাসত আটাইতকৈ ব্যয়বহুল দেশখনৰ এক গৱেষণা সংস্থা দ্য চেণ্টাৰ ফৰ ইয়াত ৰেচত নচিব ইয়াত পলিটিক্সৰ উল্লেখ কৰিছে আৰু এটা সমীক্ষা অনুসৰি এই নিৰ্বাচনত মুঠ খৰচ হ'ব 1400 কোটি ডলাৰ অৰ্থাৎ পূৰ্বৰ সকলো নিৰ্বাচনৰ অভিলেখ ভংগ কৰিব 2020ৰ ৰাষ্ট্ৰপতি নিৰ্বাচনে পূৰ্বৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ তুলনাত এইবাৰ নিৰ্বাচনত দেশখনত দুগুণ খৰচ হ'ব বুলি সংস্থাটোৰ তৰফৰ পৰা সদৰি কৰি কৈছে আৰু হোৱাইট হাউচ আৰু লগতে ছিনেট দখলৰ দৌৰত বিগত এটা মাহত অভাৱনীয়ভাৱে ৰাজনৈতিক পুঁজি সংগ্ৰহ হৈছে
পূৰ্বে এই নিৰ্বাচনত ১১০০ কোটি ডলাৰ খৰচ হ'ব বুলি ধাৰণা কৰা হৈছিল। কিন্তু নিৰ্বাচনী পুঁজি সংগ্ৰহৰ যি জোৱাৰ আৰম্ভ হৈছে তাক নিৰীক্ষণ কৰি সংস্থাটোৱে ফলাফল ঘোষণা হোৱাৰ মুহূৰ্তলৈ ১৪০০ কোটি ডলাৰ খৰচ হ'ব বুলি ধাৰণা কৰিছে। আৰু ডেমক্ৰেটিক পাৰ্টি জো বিডেনে দেশখনৰ ইতিহাসত প্ৰথমগৰাকী এনে পাৰ্টী যিয়ে ডাটাৰ পৰা সংগ্ৰহ কৰিছে ১০০ কোটি ডলাৰ। আৰু ১৪ অক্টোবৰৰ পৰা ট্ৰাম্পক পৰাভূত কৰাৰ বাবে প্ৰচাৰ তীব্ৰতৰ কৰা জো বিডেনে কম দিনৰ ভিতৰতে ৯৩৮ নিযুত ডলাৰ সংগ্ৰহ কৰি নতুন অভিলেখ গঢ়িছে দেশখনত। আৰু লক্ষণীয়ভাৱে ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে নিৰ্বাচনী পুঁজি হিচাপে সংগ্ৰহ কৰিছে ৫৯৬ নিযুত ডলাৰ। আৰু শেহতীয়াকৈ সমীক্ষা অনুসৰি আগন্তুক নিৰ্বাচনত ট্ৰাম্পক তীব্ৰ প্ৰত্যাহ্বান জনাবলৈ সক্ষম হ'ব জো বিডেনে। আৰু বিডেনে পূৰ্বৰ ডেমক্ৰেটিক পাৰ্টীসকলতকৈ এইবাৰ ৰাজনৈতিক পুঁজি সংগ্ৰহত বিশেষ দক্ষতা হেৰুৱাবলৈ সক্ষম হৈছে বুলি উল্লেখ কৰিছে। 65% লোক একত্ৰিত নহ'লে খুব বেছি 10 বছৰ জীয়াই থাকিব অসমীয়া জাতি বুলি উল্লেখ কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। হয়তো হিমন্ত বিশ্ব শৰ্মা নাজানে যে অসমীয়া জাতি 65% লোকেৰে একত্ৰিত আগৰ পৰাই আছে আৰু ইয়াক হৈছে একমাত্ৰ সম্ভৱ হৈছে মুছলমান লোকৰ বাবে। মুছলমানে যদি একত্ৰিত নহয়, একত্ৰিত হৈ যদি অসমীয়া ভাষাক লৈ যদি তেওঁলোকে একত্ৰিত নহয়, যদি তেওঁলোকে বাংলাক লৈ যদি একত্ৰিত হ'লেহেঁতেন তেনেহ'লে আজি এই অসমীয়াৰ এই যিটো শতাংশৰ কথা হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে ইয়াক কেতিয়াও সম্ভৱ নহ'লহেঁতেন। কাৰণ 1736 চনৰ পৰা 1775 চনলৈকে যিটো এটা সংঘৰ্ষ হৈছিল বা যিটো এটা পৰিস্থিতি হৈছিল তাক একমাত্ৰ সম্ভৱ কৰাৰ বাবে, অসমীয়া ভাষা সংস্কৃতি ৰক্ষাৰ বাবে একমাত্ৰ মুছলমানেই ইয়াত অংশগ্ৰহণ কৰি অসমীয়া জাতিটোক জীয়াই ৰাখিছিল আৰু ভাষা অসমীয়া কৰিছিল বাংলাৰ পৰা। নিৰ্বাচন আহি পৰাৰ লগে লগে দেখা পোৱা যায় মন্ত্ৰী মিনিষ্টাৰসকলৰ মুখেৰে এনেধৰণৰ মাত। কিন্তু যিমানে আপোনালোকে চিঞৰি থাকক, কিন্তু আমাৰ বৰ্তমান সচেতন অসমৰ নাগৰিকে এইবোৰ আপোনালোকৰ ভুৱা প্ৰতিশ্ৰুতি বা আপোনালোকে যিবোৰ এই ৰাজনীতিৰ বাবে ধৰ্মৰ নামতে আপোনালোকে এইবোৰ ৰাজনীতি কৰি থাকে বা কথাবোৰ আপোনালোকে প্ৰকাশ কৰে সেইবোৰ কেতিয়াও গ্ৰহণ নকৰে।